আৰু এটা কথা ক'বলগীয়া আছে, এইটো আমি এইটো মইও আছো, গৰিমাও আছে, আমি আমাৰ বহুত ফ্ৰেণ্ড চাৰ্কল আছে, এই গামোচাবোৰ কিনিব দিজ আ বেড, এইবোৰ চাউথ ইণ্ডিয়াৰ পৰা আহে, আৰু আমাৰ আমাৰ ল'ৰা ছোৱালীয়ে যিবিলাকে নিজে বনায় শিপিনী আমাৰ, তাহাঁতক ধ্বংস কৰি আছে, চ' ডোণ্ট বাই ইট, এইবিলাক গামোচা নিকিনিব, এইবিলাক একদম বেয়া, একদম আৰু গোটেই স্ক্ৰেচ কৰি দিয়ে গোটেই, কাৰণ তাহাঁতি বনাব জানে, অসমীয়া গামোচাখন আমিহে জানোৱে বনাব, কি গিৰিণ্টে পোন্ধৰ কিলো ৰডিঙলি সি কেনেকৈ জানিব অসমীয়া বনাব অসমীয়া গামোচা, চ' ডোণ্ট বাই ইট।